যেহেতু রঙালী বিহুর বতর আর ইতিমধ্যে কাপড়ের দোকান সমূহ গ্রাহকসকলেও ভিড় করা পরিলক্ষিত হয়েছে। কেন রঙালী বিহু বলে কলেই আসলে এসাজ নতুন কাপড় পিঁধার মন সকলে করে। আর মানে উপস্থিত আছো গহপুরের এখন বিপণীত, আর মোট সতীশয় দেখাব ইয়ালে বিভিন্ন জন গ্রাহক আছে। যেহেতু এটা বিহুর বতর আর নতুন কাপড় ক্রয় করার আনন্দ এটা বিহু বলে আসলে অতীতের পর বিহু আসলে বহাগ বিহু আসলে সকলে এজন নতুন কাপড় ক্রয় করে বিহুর কেদিন পিঁধে। আর এনেদরে গহপুরের যে কাপড়ের বিপণী সমূহ আছে গ্রাহক সমূহ আসছে নতুন নতুন মনের পছন্দ কাপড়জোর ক্রয় করবলে ক্রয় করেছে। আর আমি দেখাইছো এয়া পরিবেশ আসলে বিহু বলে কলেই সকলে বিচারে এখন নতুন কাপড় কিনবল। আপনার আসলে আসলে দাদা কাপড় ক্রয় করবলে আহ বিহু বলে একেবারে বিহু বলে আর কি কি কিনিলে? ঢোল কিনিছো আর তাল কিনিছো, গতি আমি রাইজোহার রঙাবাড়ী বর্ণাঙ্গ হয়ে আমি সমস্ত রাইজে একগোট হয়ে আমি বিহুর প্রস্তুতি চলাই আছো। আর বিহু আমি গৌরবের নামে আরম্ভ করি নিশ্চয়। আর এনেদরে আমি যথেষ্ট সংখ্যক মহিলাও আছে, আমি তেওঁলোকৰ লগত কথা পাতিম। বাইদেউ অকণমান চাওঁ, আমাৰ কাপোৰ ক্ৰয় কৰিবলৈ আহিলে হয়, কেনেকুৱা বিহুৰ ব্যস্ততা কেনেকুৱা? এতিয়া নতুন কাপোৰযোৰ কিনিবলৈ আহিছে আৰু ল'ৰা ছোৱালীৰ কাৰণে ল'বলৈ আহিছোঁ হয়। আপোনালৈ লৈছে নে? নিজলৈ লোৱা নাই এতিয়ালৈকে বাৰু, ল'ৰা ছোৱালীলৈ লৈ লওঁ। এবাৰ বিহু কেনেকুৱা? বিহু ঠিকে আছে বৰ্তমান। পিঠা পনা বনোৱা হ'ল? পিঠা পনা যা যোগাৰ চলিছে। নিশ্চয়। এনেদৰে আচলতে এইসমূহ কাপোৰ বিধে বিধে কাপোৰ তেওঁলোকে ৰাখিছে আৰু গ্ৰাহকসকল আহিছে নিজৰ পচন্দৰ কাপোৰযোৰ ক্ৰয় কৰিবলৈ এনেদৰে বিপণীত ভিৰ লগোৱাও পৰিলক্ষিত হৈছে। বাইদেউ কাপোৰ ক্ৰয় কৰিলে? কাপোৰ কিনিলে নাই বাইদেউ? কাপোৰ কিনিলোঁ বাৰু, বিহু কাপোৰ। কি কিনিলে? চাদৰ মেখেলাযোৰ আৰু ব্লাউজ, ল'ৰাৰ কাৰণে এনেকৈ হাফ পেণ্ট, গেঞ্জি কিনিলোঁ আৰু। আৰু বিহু বুলি ক'লে আচলতে নতুন কাপোৰ এসাজ পিন্ধিবই লাগিব নহয় জানো? নিশ্চয়। ব্যৱসায় গৰাকী আছে দাদা, বিক্ৰী বাৰ্তা কেনেকুৱা বিহু বুলি? বিক্ৰী ঠিকে আছে, ভালেই, বহুত ভাল হয়। এবাৰ বিহুৰ নতুন আইটেম কি ৰাখিছে আপোনাৰ? নতুন আপোনাৰ বয়জৰ শ্বাৰ্ট পেণ্ট, টি শ্বাৰ্ট আৰু গাৰ্লছৰ নতুন নতুন আইটেম আহিছে হয়। গ্ৰাহকৰ সমাগম কেনেকুৱা? ভালেই, ভালেই হৈছে। পূৰ্বতকৈ পূৰ্বৰ মানে সমান বুলি ক'ব পাৰি আৰু, সমান যোৱাবাৰৰ এইবাৰ সমান বুলি ক'ব পাৰি হয়। নিশ্চয়। এনেদৰে গ্ৰাহকসকল ইয়াত ভিৰ কিন্তু কৰা পৰিলক্ষিত হৈছে আৰু গহপুৰৰ এই বিপণীসমূহত, কাপোৰৰ বিপণীসমূহত এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে। গ্ৰাহকসকলে তেওঁলোকে মনৰ পচন্দৰ কাপোৰযোৰ কিনিছে কিনিছে আপোনাৰ ওচৰলৈ আহিছোঁ। কি কাপোৰ লৈছে বাইদেউ? কি কাপোৰ লৈছে? বিহু বুলি হয় সকলো ঘৰৰ সকলো লগে ক্ৰয় কৰিছে। আৰু বিহু কেনেকুৱা, মনত কেনেকুৱা এতিয়া? বিহু মৰা হ'ব নাই এবাৰ? বিহু হ'ব নিশ্চয়। এনেদৰে সকলোৱে ক্ৰয় কৰি থকা পৰিলক্ষিত হৈছে মনৰ পচন্দৰ কাপোৰযোৰ। আৰু আমি এনেদৰে গহপুৰৰ কাপোৰৰ যিসমূহ বিপণী আছে তাৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰি কিন্তু যথেষ্ট সংখ্যক গ্ৰাহক আহিছে। আৰু ৰঙালী বিহু বুলি কোৱাৰ লগে লগে যিহেতু গছ বনেও গছ বনেও পুঁজিপাত মেলে আৰু লোকসকলেও এসাজ নতুন কাপোৰ ক্ৰয় কৰিবলৈ চেষ্টা কৰে। আৰু সেই উদ্দেশ্যে এই লোকসকল আহিছে নিজৰ মনৰ পচন্দৰ কাপোৰযোৰ বিহু বুলি ক্ৰয় কৰা দেখা গৈছে।